কোনোবা ঘৰত ঢুকি চাওঁতে 1,000 টকা 2,000 টকা দিছে, এইটো মই কেনেকে কম? দেউতাইটো মোক ক'ব লাগিব যে মোক 1,000 টকা দিছো জোৰজবস্তি লৈ। জোৰজবস্তি লোৱা যদি পাব্লিকে মোক নকয় কিয়? কথাটো হৈছে আপোনালোকক কয় কিন্তু মোক নকয় কিয়? মোকতো ক'ব লাগে যে কোনো দিয়া নাই, কোনো মানুহে কোৱা নাই যে মোক পইচা দিছে, মোক পইচা দিছে কোৱা নাই। তেওঁলোকে শুনক, এনেকুৱা কথা হস্পিটেলৰ ভিতৰত বহুত হৈ থাকে, অমুকে পইচা লৈছে, কিন্তু ভুক্তভোগী যিজন ভুগিছে তেওঁ মোক ক'ব লাগিব, ৰিটাৰ্ণ নিদিয়ক ভাৰ্মিনেটো ক'ব লাগিব। মানে টকাটো যে লয় এইটো সঁচা, কিন্তু আপুনি অৱগত নহয় এইটো, কাৰণ তেওঁলোকে দিয়ে ৰিটাৰ্ণ দিয়ক বা ভাৰ্মিনি কওক, মোক কোৱাৰ লগে লগে মই ডাক্তৰ কল কৰিম বা নাৰ্ছক কল কৰিম, হা, কিন্তু তেওঁলোকে মোক নকলে মই কথাটো ক'ত পোৱা? গতিকে লোকে বাহিৰত হাল্লা কৰে, মোক নকয়। আপুনি যদি আপোনাক যদি এতিয়া আপুনি হেৰি কিবা দায়িত্বত আছে, আপোনাক যদি নজনায় আপুনি খুচৰি খুচৰি ওলাব পাৰিব, এইটো সম্ভৱ নহয়। মোৰ আব্বাক লৈ পেলাই 9টামান বজাত দগা হস্পিটেলত আহিছিলোঁ। তাৰপিছত ডক্টৰ এজনে পাইছে, চাই পেলাই মেডিচিন লিখিছে, আহি পেলাই মেডিচিনখিনি ভালদৰে মই পোৱা নাই, দিয়া নাই। তাৰপিছত ফাৰ্মাচীৰ পৰা কিনি ল'ব লগা হৈছিল। তাৰপিছত ইনচাৰ্জ আহিছে ভাৰুকী, ডক্টৰ ভাৰুকী, তেখেতৰ তাত গৈছোঁ, গৈ পেলাই মই দেখুৱাইছোঁ স্লিপটো, দেখুৱাইছোঁ, দেখুৱাই পেলাই কৈছোঁ যে ছাৰ এইখিনি খোৱা জানে ছাপ্লাই নাই নেকি, চৰকাৰী ছাপ্লাই নাই নেকি, বা আছে তেতিয়ালৈ মোক দিয়া নাই যে দিব, এইখিনি কৈ পেলাই মোক পাত্তা দিয়া নাই, কথাটো মোক ওলাই দিলে। তাৰপিছত আকৌ গৈছোঁ, গৈ পেলাই কৈছোঁ যে ছাৰ আপুনি লিখি দিয়ক, হেৰি ফাৰ্মাচী নিদিয়ে, লিখি দিয়ক, কয় এতিয়া মই সময় নাই, এই ফোনত ব্যস্ত, তাৰপিছত বেলেগ পেচেণ্ট চাই আছে, পেচেণ্ট চাই পেলাই 100 টকা কৰি লৈ আছে। তেতিয়া 11টামান বাজে আৰু ইমান পাব্লিক আহি পেলাই, পেচেণ্টবিলাক আহি পেলাই হুলস্থুল কৰি আছে, কিন্তু সি পেচেণ্ট নাচাই, হেৰি কটাৰতহে চাই 100 টকা কৰি লৈ পেলায়। আৰু মই আজি 15 দিনমান আগত ডেলিভাৰী পেচেণ্ট এটা লৈ আহিছিলোঁ, অহাৰ পিছত মুকলিত ৰিলিজ কৰিছে, তাত গাড়ী ভাড়া লৈছে 1,000 টকা এম্বুলেঞ্চ, যিটো গাড়ী নেকি আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াই এই আমাৰ দৰগা হস্পিটেলত দিছিলে, সেইটোৰ ভাড়া 1,000 টকা নিছে মুকলিত। এনেকুৱা আমাৰ হেৰি পইচাটো যে লৈছে ৰোগীৰ পৰা, এইটো কোনে লৈছে? এই ডক্টৰ ফাৰুকী মোৰ সন্মুখতে লৈছে, মই তেতিয়া স্লিপটো লৈ পেলাই গৈছোঁ। কিমান টকা লৈছিল? 100 টকাকৈ লৈ আছে এটা পেচেণ্ট চাই পেলাই। পইচা নোহোৱাকৈ মানে কোনো কাম নকৰে? পইচা নোহোৱাকৈ কোনো কাম নকৰে। এতিয়া উৰ্দ্ধতম কৰ্তৃপক্ষক কি ক'ব? মই চৰকাৰক এইটোৱেই অনুৰোধ কৰি আছোঁ, এইটোৱেই অনুৰোধ কৰিম যে আমাৰ গাঁৱলীয়া অঞ্চলত যিটো নেকি হেৰি আছে, হস্পিটেল আছে, এইটো অলপ চকু দিবলৈ আৰু অলপ ঠিক ঠাক কৰিবলৈ। 9টা বজাত পেচেণ্ট মোৰ আব্বাক লৈ আহিছিলোঁ, তাৰপিছত ডক্টৰ আহি পেলাই এজন পাইছোঁ, আহি পেলাই তেখেতে স্লিপ এটা কৰি দিছে, মেডিচিনখিনি দিয়াত খেলি মেলি কৰিছে, সিহঁতে মেডিচিন নিদিয়ে, কৈ কিবি চৰকাৰী কুপন এটা আছে, কুপন কাটিব লাগিব, এইটো সেইটো বহুত কিবা কিবি কৈছে। তাৰপিছত মই তেনেকৈ গৈছোঁ, তাৰপিছত হেৰি চেলাইন দিছে ইয়াত, তাৰপিছত মই হেৰি ইনচাৰ্জ যিজন ফাৰুকী বুলি কয় ডক্টৰ, তেখেতৰ ওচৰত গৈছোঁ, কয় সময় নাই মোৰ এতিয়া যাবলৈ সময় নাই। তাৰপিছত বেলেগ পেচেণ্ট যায় 100 টকাকৈ এটা লয় আৰু পেচেণ্টবিলাক চাই আছে। মই গৈছোঁ আৰু এটা বেলেগ এটা ডক্টৰো নাই, তাই ফোন কৰি আছে বেলেগ ডক্টৰত আহিবলৈ, কিন্তু সময়মতে সিহঁত অহা নাই, বহুতখিনি ৰাইজ ইয়াত আহি পেলাই হেৰি কৰি আছে, হুলস্থুল কৰি আছে। তাৰপিছত আজি 15 দিনমান আগত মই এম্বুলেঞ্চ দি পেলাই পেচেণ্ট এটাক ৰেফাৰ কৰিছে মুকলি, তাত ভাড়া নিছে, এম্বুলেঞ্চে ভাড়া নিছে 1,000 টকা, 1,000 টকা ভাড়া নিছে। আপুনি গৌৰৱ গগৈ ডাঙৰীয়া যিটো দিছিলে সেইটো এম্বুলেঞ্চ আপুনি জনাইছেনে নাই? মই জনাইছোঁ, ডক্টৰবিলাকক জনাইছোঁ যে এনেকুৱা 1,000 টকা নিছে, মই জনাইছোঁ। গাফিলো দিয়ে মোৰ সন্মুখত কম নহয়, মানে পেচেণ্টবিলাকে এনেকুৱা হুলস্থুল কৰি আছে, কিন্তু ফাৰুকী ডক্টৰ যিজন ইনচাৰ্জ আমাৰ দগাঁও হস্পিটেলৰ, তেখেতে 100 টকা কৰি লৈ পেলাই মানে হেৰি পেচেণ্ট চাই আছে, কিন্তু আমাৰ চৰকাৰীভাৱে হেৰি কৰা নাই একদম। মই 9টা বজাত আহিছোঁ, ডক্টৰ 11টা বজাত আহিছে। এতিয়া কি জনাব মুখ্যমন্ত্ৰী? মই মুখ্যমন্ত্ৰীক এইটোৱেই জনাওঁ, আমাৰ গাঁৱলীয়া হেৰিত জেগাত আপুনি অলপ চকু দিবলৈ আৰু বস্তুটো চাবলৈ অলপ। মই ডক্টৰক জনাইছোঁ, ডক্টৰ কৈছে এইটো কমিটিত দিব, জমা দিব লাগে, 200 টকা জমা দিব লাগে আৰু তেল খৰচ দিব লাগে। মোক বা 1,000 টকা নিছে এইটো কৈ পেলাই।
মানে ইয়াত সেইটো এম্বুলেঞ্চৰ ব্যৱসায় আৰম্ভ কৰিছে। অঁ ব্যৱসায় আৰম্ভ কৰিছে। আৰু ডক্টৰবিলাক বোলে 11টা বজাত আহি ইয়াত উপস্থিত হয়। মই আজি দেখাত মই 9টা বজাত আহি হেৰি আহিছোঁ, পেচেণ্ট লৈ আহিছোঁ, মোৰ আবাক লৈ পেলাই আহিছোঁ, ডক্টৰ এটাও নাই। আৰু ডক্টৰ যদি আহি যায় 10টাৰ পিছত আহি যায়, আহি পেলাই নিজৰ চেম্বাৰত বহি পেলাই 100 টকা লৈ পেলাই পেচেণ্ট চাই আছে। এইটো মোৰ চকুৰ আগত আৰু বহুত পাব্লিকে বহুত পেচেণ্টে চাই আছে, হুলস্থুল কৰি আছে। কি হৈছে? হস্পিটেল আছে, ডাক্তৰ আছে, ডাক্তৰ নাই। এতিয়া 11টা বাজিছে, ডাক্তৰ নাই, খবৰ নাই। 11টা বজাত অহা নাই? অহা নাই। কি কৰে? ভয় নাই মানে মৰিব। ডক্টৰ পইচা কঠাৰত লৈ থাকে, পইচা না সেই পইচা চিকিৎসা কৰি আছে কঠাৰত।